আৰ্থিক দৈন্যতা প্ৰতিভা বিকাশৰ ক্ষেত্ৰত কেতিয়াও অন্তৰায় হ'ব নোৱাৰে। সেই কথাৰ প্ৰমাণ কৰি জুৱে পৰা শুনহৈ জিলিকি উঠিছে মৰিয়নীৰ এজন মেধাসম্পন্ন ছাত্ৰ। আৰু এইটো মুহূৰ্তত মই উপস্থিত আছোঁ মৰিয়নীৰ চেলেংহাটৰ হালুৱাপথাৰ গাঁৱত। আৰু হালুৱাপথাৰ গাঁৱত জুৱে পৰা শুনহৈ জিলিকি উঠা কল্যাণজ্যোতি শইকীয়াৰ বাসগৃহত এই মুহূৰ্তত মই উপস্থিত আছোঁ। আৰু মোৰ সতীৰ্থই দেখুৱাব এই মুহূৰ্তত মই কল্যাণজ্যোতিৰ সেই চেলেংহাটৰ ভিতৰুৱা গাঁও যি হালুৱাপথাৰ আৰু হালুৱাপথাৰ এই মুহূৰ্তত উপস্থিত আছোঁ। আৰু কল্যাণজ্যোতিৰ যি মেধাৰ বলত যিদৰে তেওঁ আটাইকেইটা বিষয়ত লেটাৰসহ 86% নম্বৰে জিলিকি উঠিছে নিজৰ গাঁওখনত জিলিকি উঠিছে কল্যাণজ্যোতি শইকীয়া। আৰু কল্যাণজ্যোতি শইকীয়াৰ যি আৰ্থিক দৈন্যতা সেই আৰ্থিক দৈন্যতাৰ কথা যদি আপুনি শুনে তেতিয়া আপোনাৰো কিন্তু চকুলো নিগৰিব। মই প্ৰথমতে কল্যাণজ্যোতি ওচৰলৈ আহিছোঁ, প্ৰথমতে তোমাক টাইম এটা হ'ব পৰা আনন্দৰে শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ। কি ক'বা, তোমাৰ মনৰ অনুভৱটোৰ পৰা জানিব বিচাৰিছোঁ। পুনৰবাৰ আপোনালোক সকলোকে আমাক বাসগৃহলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ। তুমি কিমান নম্বৰ লৈ পাছ কৰিছে এইবাৰ? মই 86 আটাইকেইটা বিষয়ত এটা হৈ পিনে কোন বিদ্যালয়ত তুমি অৱতীৰ্ণ হৈছিলা? মই জ্যোতি বিদ্যাপীঠ টিয়কৰ পৰা অৱতীৰ্ণ হৈছিলোঁ। হয়, তুমি এতিয়া কি সপোন আছে, কি সপোন হৈছে, কিহত পঢ়িবা? মই বিজ্ঞান শাখাতে নামভৰ্তি কৰিবলৈ লৈছোঁ, ভৱিষ্যতে এজন ৰেল বিভাগত কৰ্ম। ক'ত নাম লগাবা, ক'ত নাম লগাব প্ৰচেছ হৈছে এতিয়া? মা দেউতাহঁতে য'তে হেৰি কৰে মই তাতে নাম লগাম। হয়, মনত কি পঢ়ি থাকিছা বুলি ক'লা তুমি, কি হ'বলৈ পঢ়ি থাকিছা? মই ৰেল বিভাগৰ এজন বিষয়া হওক তুমি সপোন আছে। যিহেতু তোমালোকক জানিব পাৰিছোঁ তোমালোকৰ ঘৰত আৰ্থিক কথা জটিলতাই এটা থিয় দিছে, কি ক'বা এই ক্ষেত্ৰত? আমাৰ ঘৰত কোনো কাৰেণ্টটো ব্যৱস্থা নাছিলে, পৰীক্ষাৰ কেইমাহমানৰ আগতহে আমাৰ ঘৰত কাৰেণ্টৰ ব্যৱস্থা আছিলে। তাৰ আগতে মই চোলাৰ লাইটৰ যোগেদিয়ে অধ্যয়ন কৰিছিলোঁ। হয়, যিহেতু তোমাৰ যিবোৰ লগৰ সমনীয়া আছে তেওঁলোকে লাইটৰ পোহৰত পঢ়ি টিউচন কৰি তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে, তুমি কৈছা যিহেতু তোমালোকৰ বিদ্যুতৰ ব্যৱস্থাটো নাই, পৰীক্ষাৰ অৱতীৰ্ণ হোৱা কেইমাহমান আগত তোমাৰ বিদ্যুৎ সংযোগ কৰিছে, তুমি মম বাতিৰ যোগেদি তোমালোক পঢ়িছিলা চোলাৰ লাইটৰ যোগেদি, প্ৰত্যাহ্বানবোৰ তুমি কেনেদৰে মোকাবিলা কৰিছিলা? মই মা দেউতাহঁতৰ কথা শুনিছিলোঁ, এইবোৰ লগত তুমি ছাৰ বাইদেউসকলৰ উপৰিও মই মানে স্বপ্নদীপ ছাৰ আৰু সংগীতা মেডামে মোক উপদেশ দিছিল কেনেকৈ কি কৰিলে কেনেকৈ ভাল ৰিজাল্ট এটা কৰিব পাৰি। তুমি বিদ্যালয় পাঠদানৰ উপৰিও তুমি কিন্তু টিউচন ক্লাছ কৰিছিলা নেকি, বাহিৰা ক্লাছ কৰিছিলা? টিউচন ক্লাছ মোৰ বাহিৰত টিউচন বুলি নহয়, মোৰ ছাৰ স্বপ্নদীপ আৰু সংগীতা মেডাম বাইদেউ এনেই চাই দিছিলে মোক, কোনো ফিজ নোলোৱাকৈ। চাওক, যি কল্যাণজ্যোতিৰ যি মনৰ কথা শুনাইছোঁ, যিহেতু কৈছোঁৱে যে বিদ্যুতৰ সংযোগ নাই, যে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ কেইমাহমান পূৰ্বে কিন্তু এই মেধাসম্পন্ন ছাত্ৰজনৰ বাসগৃহত কিন্তু বিদ্যুৎ সংযোগ হৈছিলে, কিন্তু বাকী সময়কণ তেওঁ কিন্তু মমবাতি পোহৰ চোলাৰ লাইটৰ যোগেদি তেওঁ কিন্তু শিক্ষা গ্ৰহণ কৰি আছিলে। মই তেওঁ পিতৃ আছে, মই আপোনাৰ কাষলৈ আহিছোঁ, যিহেতু আপোনাৰ ল'ৰা এটা সুন্দৰ ৰিজাল্ট কৰি আজি আপোনালোকৰ গাঁওখনলৈ সুনাম কঢ়িয়াই আনিছে, প্ৰথমতে মনৰ অনুভৱটো আপোনাক জানিব বিচাৰিছোঁ। কৃষ্ণ, ধন্যবাদ আপোনালোকক। প্ৰথমতে তেওঁক আপোনালোকক ধন্যবাদ দিছোঁ, তেওঁ আমাৰ আমি যিখিনি মানে কৰিব লাগিছিল সেইখিনি পোৱা নাই, কিঞ্চিত মানে গম পোৱা নাই, আমাৰ স্কুলৰ ফিজ আদি কৰি সেইখিনি মই আত্ম কৰি যোগাৰ ধৰিছিলোঁ মানে হেৰি কৰি পিনি, তেওঁ নিজৰ জ্ঞানীয়ে মানে পঢ়ি কিতাপ পঢ়িয়েই আত্ম কৰিছে এইবিলাক হেৰি আৰু। আপোনাৰ জীৱিকা কি, আমি কি কৰোঁ? জীৱিকা মই খেতি বাগৰা কৰোঁ, মই খেতি পথাৰ কৰোঁ, সেইকাৰণে খেতি পথাৰ কৰিয়ে মানে আৰু দুই এফা পইচা পাই তেখেতক দিওঁ আৰু হেৰি কৰি পিনি, সেইটোৱে মই হেৰি। যিহেতু সি কৈছে আপোনালোকৰ ঘৰত বিদ্যুতৰ ব্যৱস্থাটো নাই কেইবামান পূৰ্বে হৈছে, সি কেনেকৈ পুহিছিলে? পুহে মানে সেই চোলাৰ লাইট আছিলে আৰু, চোলাৰ লাইটৰ দ্বাৰাই সেই মই ওচৰতে থাকোঁ বেছি মমবাতি, সেইবাৰ সেইভাগে তেওঁ কিতাপ মানে অধ্যয়ন কৰি আছিলে আৰু। অন্ততে গৰমৰ দিনত যিটো টিঙৰ ঘৰ, অন্ততে গৰমৰ দিনত কেনেকৈ পঢ়ে? গৰমত মই বেচোঁ কেতিয়াবা, মই বেচোঁ গৰমত বেচোঁ, মই বেচোঁ বেচোঁ ওচৰতে বহি মই বেচোঁ মই হেৰি কৰি পিনি, সেইভাগে কৰি আৰু তেওঁ মানে অধ্যয়ন কৰিছিলে, একান্ত মানে অধ্যয়ন কৰিছিলে আৰু আমাৰ কথা শুনে তেওঁ হেৰি কৰি পিনি, আমুকটো নকৰিব পাৰি আমুকটো কৰিব, যিখিনি আমি কৈছিলোঁ তেওঁ একান্ত মানে শুনিছিলে সেইটো, সেইকাৰণে অকণমান আৰু আগবাঢ়িলে সেইকণ। আৰু নিশ্চয় চাওক, যথেষ্ট অধ্যাপকৰ ফলত এনেদৰে কিন্তু মৰিয়নীৰ যিজন যুৱক, নামটো কি বুলি কৈছিলা, কল্যাণজ্যোতি শইকীয়া, কিন্তু এনেদৰে উজলিবলৈ সক্ষম হৈছে। মই মাতৃ আছে, মাতৃ কাষত যাব বিচাৰিছোঁ। প্ৰথমতে আপোনাক অভিনন্দন জনাওঁ, যিহেতু আপোনাৰ পুত্ৰ যিহেতু এটা সফলতা অৰ্জন কৰিব পাৰিছে, কি ক'ব, মনৰ অনুভৱটো জানিব বিচাৰিছোঁ প্ৰথমতে। মনৰ অনুভৱ ভাল লাগিছে, এক প্ৰকাৰে দুখো লাগিছে। হয়, আমি তাক যিমান ধৰণৰ যোগাৰ ধৰিব লাগিছিলে সেইখিনি আমি কৰিবলৈ অপাৰগ আছিলোঁ অকণমান, আমি কোনো ধৰণৰ তাক বেলেগ বাহিৰা কিতাপ বা হেৰি আনি দিব পৰা নাছিলোঁ। সি কিন্তু মোক টেষ্ট পেপাৰখনৰ কাৰণে খুব কৈছিলে, কিন্তু মই টেষ্ট পেপাৰখন আনি দিব পৰা নাছিলোঁ। তেতিয়া কওঁ তোমাক আনি দিম, তুমি কিন্তু নপঢ়া যদি
এনেই টেষ্ট পেপাৰখনত উত্তৰ প্ৰশ্নবোৰহে থাকিব, উত্তৰ নাথাকে। কিন্তু তুমি যদি নেলেখা নপঢ়া মই আনি দিলে কি লাভ হ'ব? তেতিয়া ক'লে মা হ'ব মই টেক্সট বুকখনকে পঢ়িম নালাগে তুমি। তেতিয়া মাত্ৰ মই এখন কিতাপ আনি দিছিলোঁ শিক্ষান্ত সম্ভাৰ বুলি, সেইখনকে সি অকণমান ওপৰৰ পৰা চাই আৰু সি টেক্সট বুক পঢ়িয়ে কোনো সহায়িকা আজিলৈকে লোৱা নাই। আৰু আমিও কিছুমান বস্তু তাক দৰকাৰ হ'লে দিব পৰা নাছিলোঁ, কিন্তু তাই মেধাৰ বলত আজি তেওঁ এনেদৰে সফলতা অৰ্জন কৰিব পাৰিছে। পাৰিছে পাৰিছে। কিন্তু এটা কথা কওঁ, যিহেতু আপোনাৰ ঘৰত মমবাতিৰ যোগেদি ল'ৰাটো পঢ়িছিলে, লগতে কওঁ যে বাহিৰা টিউচন ক'ত ব্যৱস্থা গ্ৰহণ কৰা নাছিলে, কি ক'ব? টিউচন ব্যৱস্থা তেনেকৈ কৰা নাছিলে, বিশেষকৈ আমাৰ স্কুলখন দূৰ হয় তিয়াকলৈ, আৰু নিবলৈ আমাৰ দেউতাকৰো অকণমান অসুবিধা হয়। সেইকাৰণে আমাৰ দুগৰাকী শিক্ষক, বিশেষকৈ তেওঁলোকৰ নাম ল'বই লাগিব, স্বপ্নদীপ ভঁৰালী বুলি আমাৰ চেলেংহাট হেৰিতে কৰে ভেলি বুলি যিখন স্কুল, তেওঁলোকে নতুনকৈ তিয়াত তেওঁলোকৰ লগত চিনাকি হৈছিলোঁ। আৰু তেওঁলোকৰ মিছেছ সংগীতা ভঁৰালী, তেওঁলোক দুয়োজনে তেওঁলোকক যথেষ্ট উপদেশ দিছিলে। আৰু তেওঁক মানে যিহেতু এতিয়া আপোনাৰ ল'ৰা শিক্ষাতাৰ তেওঁ পাছ কৰিলে, এতিয়া আপোনালোকৰ সমস্যাটো যে উচ্চ শিক্ষাৰ ক্ষেত্ৰত আপোনালোকৰ আৰ্থিকতাই যথেষ্ট সমস্যাৰ থিয় দিছে, সেইটোতো হয়েই। কিন্তু তেওঁ বিশেষকৈ বিজ্ঞান শাখাত নাম ভৰ্তি কৰিম বুলি কৈছে, সেইকাৰণে আমি অকণমান চিন্তিতও হৈছোঁ, যিহেতু বিজ্ঞান শাখা অকণমান খৰচী। আমি তথাপিতো যিমান পাৰোঁ হেৰি কৰিবলৈ আগবাঢ়ি যাম বুলি ভাবিছোঁ আৰু, সকলোৱে সহায় সহযোগিতা যিমান পাৰোঁ, যদি আৰু চাওঁ ভৱিষ্যতে কি সদাখৰ ব্যক্তি বা চৰকাৰক আপুনি কি অনুৰোধ জনাব এই ক্ষেত্ৰত? এই ক্ষেত্ৰত যদি তেওঁলোকে অকণমান আমাক দয়া কৰে, যদি কাৰোবাৰ হেৰি হয় সহযোগিতা মনোভাৱেৰে সহানুভূতিশীল দৃষ্টিৰে চায়, তেতিয়া আমি উপকৃত হ'ম অকণমান হ'লেও কিঞ্চিত মানুহ। সেই ক্ষেত্ৰত মই আপোনালোকৰ ফালৰ পৰাই অকণমান অনুৰোধ জনাইছোঁ, যদি কোনোবাই যদি হেৰি কৰিব বিচাৰে তেতিয়া আমি মানে কি ইমান যথেষ্ট হেৰি আমাৰ নাই, আৰু আমাৰ পৰিয়ালো আমি দেখিছেই কেনেকুৱা ঘৰ অৱস্থা দেখিছেই। মই কলেজত তোমাৰ ওচৰত আহিব বিচাৰিছোঁ, যিহেতু তুমি বিজ্ঞান শাখা নামভৰ্তি কৰিবা, তাত বিজ্ঞান শাখাত যিহেতু যিবোৰ কিতাপ বহুত কিছু কষ্টলি দাম পৰে নহয় জানো, এই ক্ষেত্ৰত তুমি যিহেতু তোমালোকৰ দেউতা কৃষক খেতি কৰে জীৱিকা এনেকৈ নিৰ্বাহ কৰে, কিন্তু তোমালোকে তুমি কিদৰে এইবোৰ প্ৰত্যাহ্বান নেওচি কিদৰে তুমি আগবাঢ়িব চেষ্টা কৰিবা, কি ক'বা? যিহেতু তোমাৰ আৰ্থিকতা যথেষ্ট অতিৰিক্ততা সৃষ্টি দিছে, কি ক'বা? প্ৰথমতে চৰকাৰক বা তুমি সদাখৰ ব্যক্তিক তুমি কি অনুৰোধ জনাবা বিজ্ঞান শাখা নামভৰ্তি কৰিবা তুমি, যথেষ্ট টকাৰ প্ৰয়োজন হ'ব এতিয়া? বিজ্ঞান শাখাৰ এনেই কিতাপ পত্ৰ বহুতো খৰচী, সেয়ে কোনোবা যদি সদাখৰ ব্যক্তিয়ে মোক সহায় কৰিব বিচাৰে তেতিয়া সহায় ল'বলৈ মই আগ্ৰহী, প্ৰস্তুত আছা তুমি? অঁ, নিশ্চয়ভাৱে চাওক, যিজন কল্যাণজ্যোতি শইকীয়া, কল্যাণজ্যোতি শইকীয়াৰ যি আৰ্থিকতাৰ কথা নিশ্চয়ভাৱে পিতৃ মাতৃ আৰু কল্যাণজ্যোতিৰ মুখেৰে শুনিছে, যিটো মই এটা কথা অনুজ্ঞাই থওঁ, যিহেতু উচ্চ শিক্ষাৰ ক্ষেত্ৰত কিন্তু এতিয়া আৰ্থিকতাই তেওঁলোকক হেঙা হিচাপে সৃষ্টি কৰিছে, বহুত কষ্টকৰ হৈ পৰিছে। আৰু পুনৰবাৰ এটা কথা কওঁ, যিহেতু সপোনে তেওঁক খেদি ফুৰিছে, কিন্তু সপোনক তেওঁ পুনৰতা ল'বৰ কাৰণে কিন্তু তাৰ আৰ্থিকতাই যথেষ্ট প্ৰত্যাহ্বান হিচাপে নেওচি থিয় দিছে। কিন্তু এইখিনিতে উল্লেখ কৰি থওঁ, যিসকল দৰিদ্ৰ ছাত্ৰ ছাত্ৰী আছে, দৰিদ্ৰ মেধাৱী ছাত্ৰ আছে, সেইসকল কিন্তু সদাখৰ ব্যক্তি বা চৰকাৰে যদি কিছু পৰিমাণে হয়তো আৰ্থিকভাৱে তেওঁলোকক যদি সহায় কৰে, কিন্তু এইসকল মেধাৱী ছাত্ৰ যথেষ্ট উপকৃত হ'ব। আৰু এইখিনি এটা কথা উল্লেখ কৰি থওঁ, যিহেতু এইসকল মেধাসম্পন্ন ছাত্ৰ ছাত্ৰী কিন্তু দৰিদ্ৰ যিসকল মেধাৱী ছাত্ৰ ছাত্ৰী আছে, এই কল্যাণজ্যোতিৰ দৰে মেধাৱী ছাত্ৰ ছাত্ৰী কিন্তু এওঁলোকৰ বাবে এটা আদৰ্শ হৈ পৰিছে। হয়,